খুব আশাবাদী ৰাইজে ইমান মৰম দিছে আশীৰ্বাদ দিছে এতিয়া ৰাইজৰ আশীৰ্বাদ মৰমবিলাক একেবাৰে ই ভি এমত বন্দী হৈ আছে গধূলিলৈ ইয়াৰ ফলাফল হ'ব আৰু ৰাইজৰ যিধৰণে মৰম দিছে গতিকে খুব আশাৰে বাদ চাই আছোঁ গধূলিলৈ ৰিজাল্টলৈ এতিয়া পাকা বেতবাৰী সমষ্টি আৰু বৰপেটা আমাৰ সদৰ সমষ্টি তাৰ কাউণ্টিং হলত আমাৰ কৰ্মীসকল আছে কাউণ্টিং এজেণ্টসকল আছে তেওঁলোকৰ লগত আৰু গোটেই পৰিৱেশটো চোৱাৰ কাৰণে মই ইয়ালৈ আহিছোঁ ইয়াৰ পৰা মই বিভিন্ন আমাৰ সমষ্টিবিলাক আছে সেই সমষ্টিবিলাকত নলবাৰীলৈ যাব লাগিব বজালিলৈ যাব লাগিব আপোনাৰ আমিন গাঁৱলৈ যাব লাগিব এইফালে বঙাইগাঁও ভয়াপুৰীলৈ যাব লাগিব গতিকে গতিকে ইয়াৰ পৰা ওলাই পেলাই মই ৰুটটো মিলাই ল'ম কোনফালে কোনফালে কেনেকৈ কেনেকৈ মিলালে ভাল হ'ব চাওক ৰাইজৰ ঊৰ্ধত আমি কোনো নহয় বাৰে বাৰে সদায় এষাৰ কথা কৈ আহিছোঁ গণতান্ত্ৰিক ব্যৱস্থাটোত ৰাইজ হ'ল ৰজা আৰু ৰাইজে আশীৰ্বাদ দিছে বিভিন্ন ৰাইজে বিভিন্ন ধৰণৰ দহটা সমষ্টিৰ পৰা আমাৰ কংগ্ৰেছ কৰ্মীৰ লগতে বিভিন্ন আমাৰ সমাজ সচেতন ব্যক্তিসকলে আশীৰ্বাদ দিছে আৰু কৈছে যে তোমাক আশীৰ্বাদ দিছোঁ আগুৱাই যোৱা ৰাইজৰ হৈ পেলাই মূল্যবোধৰ ৰাজনীতি কৰিবা ঠক প্ৰৱঞ্চনাৰ ৰাজনীতিৰ পৰা বাহিৰত থাকি পেলাই যি সততাৰ ৰাজনীতি সততাৰ ৰাজনীতি কৰি কৰিবা তোমাক আশীৰ্বাদ দিছোঁ তুমি জয়যুক্ত হ'বা গতিকে ৰাইজে আশীৰ্বাদ দিছে আমি আশাবাদী নিশ্চয় গোটেই ভাৰতবৰ্ষত এইবাৰ পৰিৱেশটো অলপ সলনি হৈছে মানে যোৱা বিগত দহটা বছৰে মোদী গভৰ্ণমেণ্ট বিজেপি চৰকাৰখনে যিধৰণে কৰ্মকাণ্ডবোৰ কৰিছে তেওঁলোকৰ কথা আৰু কামৰ লগত কোনো মিল নাই গতিকে এই কথা আৰু কামৰ লগত যেতিয়া মিল নাই প্ৰথম পাঁচটা বছৰ চালে তাৰ পিছৰ পাঁচটা বছৰতো মানুহক এনেধৰণে অতিশায্য কৰিব ধৰিলে বিভিন্ন প্ৰকাৰেৰে মানে আপোনাৰ চাব কৰোঁ বুজাই এনেধৰণে ৰাইজৰ ওপৰত জাপি দিছে মূল্যবৃদ্ধিৰ মাৰ তাৰ বিভিন্ন আভুৱা বঢ়া কথা প্ৰত্যেক ৰাজ্যই ৰাজ্যই প্ৰত্যেকখন ৰাজ্যত বেলেগ বেলেগ ধৰণৰ কথাবোৰ কৈ থাকে গোটেই অসম আমাৰ অসম ৰাজ্যখনতো এনেকুৱা বহু তেনেকুৱা ভুৱা ভুৱা প্ৰতিশ্ৰুতি দিলে গতিকে এইবিলাকৰ বিৰুদ্ধে ৰাইজ সজাগ হৈছে সচেতন হৈছে মই আকৌ কৈছোঁ সেই আগৰ দিন তেনেকুৱা ধৰণৰ দিন নাই এতিয়া ৰাইজ সজাগ সচেতন কাউৰীয়ে কাণখন লৈ গ'ল বুলি ক'লেই কাউৰীৰ পিছত এতিয়া ৰাউজ ৰাইজ নদৌৰে প্ৰথমতে কাণখন চুই চাব গতিকে এইবাৰ আমি আশা পাতি গোটেই ভাৰতবৰ্ষত ইণ্ডিয়া আমাৰ যি গঠবন্ধন গঠবন্ধনৰ চৰকাৰ হ'বলৈ গৈ আছে আৰু ৰাইজে কিছু সকাহ পাব এইবাৰ